ফাইনেলি ছুপাৰ চিংসাৰ গ'ল মাজুলী চাদুং নামনি নামনি নলোৱা মাজুলী দৌৰিছা আৰু কেৰেঙত উজনিত ৰাস নাম লেংকাম্বিত সৰগত ছুপাৰ চিং চিম গছে নামনি চক ৰাস লেংকাংক লগিছো তো আছে নামনি নলোৱা নামনি মাজুলী দৌৰিছক নলোৱা আমক দৰু পাই দৈৱকৃপাদম লাংক লগিতা অজকুম লেংকাং চৰাঙৰ সাজক লেংকান দিয়ে ফাইনেলি কাপাৰ হে নামনি নলদো নামনি মাজুলী নলদোহা দলং চক কাৰ্য পৰিৱেশ দেখো টানিয়ে গীতিলা দৰকে আৰঙালে দেখো টানিয়ে গীকাব চুপাচিছে বাইছে কাপাৰ টানিয়ে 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 গোটেই টানিয়ে মানে গীতিছিলো কামাৰ ক'ব টানিয়ে গেদি বা কাপাৰ কাটক টানিয়েও ইলাদো কৈছে ৰংগমঞ্চ মিৰং হুকুম আৰা চব উঠা বোলো চকো লেখাত কয়ে নামনি নলদোৱা ন নলদোৱা দলোচক ৰাগে চলিলা দোক ৰাগ চলি ৰাজপাচে আৰু জনপ্ৰিয় কণ্ঠশিল্পী গলোকে তৰুতা বাই গুকিলা দোং তো তৰুতা বাই মোক কণ্ঠত কৈছে ৰিক্সা নাম লেগা পায় চিম দুৰ্ভাগ্য কাপোৰ এমি এম গলোকে পোহৰছে লাইটিং প্লাছ লগাই গেলে লোকচক অলপ পৰি দিওঁ হেম্পিলা তো গলোকে চুপাৰ চিং ৰেডিলা দুবং তৰু বাই তো বাইয়ে অনুৰোধ চিদোং আহিলা গেদোং বাই অ'কে কাপোৰ মস্তি ডান চিল যিহেতু দুদিনটো শিকাবং মালহিং দুটা চিলহিং ৰাস আচলতে ৰাস সময়খিনি আমাৰ কাৰণে খুবেই মানে আনন্দৰ সময় এটা আধ্যাত্মিক শক্তি আমাক প্ৰদান কৰে আৰু যোৱা ৰাতি আমি প্ৰথমবাৰ এই মানুহবোৰৰ লগত একোৱেষ্ট যিসকলে মানে ইয়াত পাৰ্ট লৈছে বুলুক লগত মোলোকে নতুনকৈ সুনাম লগাং আৰু ষ্টেজ নতুন সুনাম লগাং অলপমান অসুবিধা হৈছিলে আজিকো অসুবিধা লাগে কিন্তু আজি ভাল হ'ব চাগে গোটেইখিনি আশা ৰাখিছোঁ আৰু এক্সাইটেড হৈ আছোঁ ৰাইজৰ আগত ভালকৈ মই অভিনয় আহিলা ইপম না এক্টিং ইপম না তো আশীৰ্বাদ কৰিব সকলো মানে ৰাগ প্ৰেমী ৰাইজে আৰু আপোনালোকক একেবাৰে ওচৰ পক্ষে লগ পাম না গুধু আৰু আশা ৰাখিছোঁ সকলোৱে ভাল পাব আজি মানে প্ৰথমবাৰ হৈছে যেতিয়া আহি ইয়াত অকল মানে মাজুলীত মই প্ৰথমবাৰ নহয় যোৱাবাৰ জেংৰাইমুখত মই কৰিছিলোঁ তেতিয়াও খুবেই ভাল আছিলে তাতো আৰু ইয়াতো বেয়া হোৱা নাই ভালেই আছে কিন্তু অকণমান এৰেঞ্জমেণ্টবিলাক অকণমান মানে আৰু জানিব লাগে সিহঁতে আৰু যিহেতু আমি কাম এটা কৰিব লাগিব চিনচিয়াৰলি কৰিব লগা হয় কিন্তু সিহঁতে অকণমান অভিজ্ঞতাটো কমিছে বহুত জানি মানে অভিজ্ঞতাটো আগবাঢ়িব লাগে এতিয়া ৰাস এখন কৰিব গ'লে বহুত কষ্ট বহুত ত্যাগ থাকিব লাগিব আৰু বহুত তাৰপিছত খৰচ থাকিব লাগিব আৰু সময় দিব লাগিব ৰিহাৰ্চেল কৰিব লাগিব স্ক্ৰিপ্ট মুখস্থ হ'লে এক্টিং কৰিবলৈ ইজি হয় কিন্তু স্ক্ৰিপ্ট যদি মুখস্থ নহয় পণ্টাৰে কৈ দিব বুলি ভাবি থাকিলে মই এতিয়া একেবাৰে নোৱাৰোৱে পণ্টাৰ লুবিয়াম না মই তোমালোকৰ একদম মিলাঙে ইমান কাৰণ খেলি মেলি হৈ যায় সেইকাৰণে সকলো ডাইৰেক্ট মুখস্থ এইটো যে কষ্ট কৰিলে আছে নলদোহা আৰা চপাইলোকে দৈৱকী পাত কৰে লাংকল গীতাক তো আইডোপে বাইকৰ বাচিনেশ্যন চলি দিওঁ তো আগন্তুক দিনলৈ মোক চেমি পাই কাৰণ ইৰ নামক কাম নামক লেংকান দিলে গুবিয়ে পাম নাম বাচিনেশ্যন চলি দিওঁ বাইকৰ পৰা নচিনে ৰাগ আজি আমি যি মোৰ ইয়ে না নচিন আহিব ওচৰলৈকে কালা আৰু ভিডিঅ' ল'ব আৰু ৰাগ প্ৰেমী ৰাইজক মই শ্বেয়াৰ কৰিম আপোনাৰ চেনেলৰ যোগেদি প্ৰাঞ্জল পেগু চেনেলৰ যোগেদি আগৰ কিছু সকলোৱে ভাল পায় প্ৰাঞ্জল পেগু মই আহিব মৰা আৰু মোক চেনেল ছাবস্ক্ৰাইব দিলাক আৰু লাইক কমেণ্ট শ্বেয়াৰবিলাক আৰু মোক নতুন নতুন ভিডিঅ'বিলাক এনেকৈ ভিডিঅ'বিলাক মই কাল দিলোঁ ধন্যবাদ ভাইসকলৰ পৰা
মোলো আজকে বাইমে কাঁচা চোলা দং সুপাক সেপ কাপ কালা দুজি আগে চেমু পে কাদা আর চেমু পে কাতলা মোলো গিলা তো কপে হ্যালো সুপাক সিং হলো রক মোলুক আর সুপাক সিং পিছর তো কাজু হয়েছে মোলুক নাথ গুঁ আর কালি কয়ে ব্যস্ত হলো বাইয়ে ফাইনে সুপার সিং মেইন ইস্তে থা সুপার সিং ডেকোরেশন রুম মারা সুপার ড্রয়িং রুম মারা সুপার সুপার গো গালা দো রকে সো সো অকক সলি দিন সে আপনি না কি দিয়ে এলে সুপার সিং দৈম কি কা মিদান সুপার সুপার দৈম কি মিদান দায় পরে কি কারণ নীতি নীতি নাই দেখো কে না জানে
Yeah.
ফাইনেলি নামনি মাজুলী চক নলদুয়া অঙ্ক দৌল চক চিমকে রাগম আজ কলকাত চিমকে রাগ দোদা দৈবকী পাতপ হলুকে অহম চক কণ্ঠশিল্পী মিচিং নক জনপ্রিয় কণ্ঠশিল্পী তরুতা বাইব দৈবকী পাত দৈবকী রুল দম নাতুমাই তো এদম আজ বিদরম নলম লঙ্কাম্বিত রকে সম্পূর্ণপ বিদরম লঙ্কা নাতমা অরগ লাগাপ সেকই মানুয়কা যেহেতু দুই তিন দিন ইকাপ থুপনি কথিলা দুনামে অরগ গালঙ্গ বিদরম সম্পূর্ণপ দেখা লাতমা অরকে সুপাক্সিন সককে গলু গ্লেম পয়ে কুবং আইপ কষ্ট করিলা বিদরম বনাই রুং আপুং কমেন্ট বক্সল কমেন্ট কো বিলাঙ্কা তো সুপাক সর্দি আঙ্গলিলা দু তিন দিন কো ইকাপ স মিউজিক ফেস্টিভ্যাল রাখ আমরা আপুদম অলপ তলপ দুগলাঙ বিদম দেখাই পাবনা নরম চেষ্টা লাদুং এমপিলা টানিস সর্দি আঙ্গলিলা দুং হরকে সুপাক সক আইপ কষ্ট করে বিদম বনাই রুং তো কাপ কাতে যে কমেন্ট বক্স জানাই লাগা তো সুপাক সকলক সিমকে বিদ সম্পর এবং বিদ দে আজঙ্ক বনাই তো তো কাপ কাতে কাজে আপনা কমেন্ট বক্স লবি লঙ্কা তো সুপাক সকলক মাপ দেবং তো বাই বাই।